যদি সোনকালে ওলাইছে কিয় এতিয়ালৈকে ঘৰ পোৱাগৈ নাই? কত গৈছে? বাইদেউ ৰ'বচোন, বাইদেউ এই ৰাতিখন অকলে যা। বাইদেউ পুৰা নিচাতে আছে। এবাৰটো ঘূৰি চাওক, আমিতো আৰু বাঘ নহয় ন। এই পলা ৰ, তুমি ড্রিঙ্কস লইছা? বহুত ডাঙৰ ভুল কৰি পেলালো মই। যদি ইহঁতে যদি এই অৱস্থাত দেখা পায়, চিন্তা নকৰিব, মই কিবা ব্যৱস্থা কৰি আছো। মুখৰ ভিতৰত প্ৰেছ কৰি দিয়া। ডাঙৰ কৰিছিলো, আজি সকলোৱে কৈ গ'ল।
যিজনী মানুহক সিহঁতে আদৰ্শ হিচাপে লৈছিল, আজিৰ পৰা সেইজনী মানুহক সিহঁতে ঘৃণা কৰা হ'ব। মোৰ এটা ভুলে সকলো এক কৰি পেলালে। কান্দি নাথাকিবচোন, মই আছো নহয়। আৰু আধা ঘণ্টা বাট চাম, তাৰ পাছতো যদি মা আহি নাপায় মই কিন্তু মাক বিচাৰি যাম। পাগল হৈছ নেকি তই? এই ৰাতিখন ক'ত যাবি? নহ'লে কি এনেকৈ ৰৈ থাকিম নেকি? এনেকুৱা কাম আৰু কেতিয়াও নকৰিবা। মই জানো তোমাৰ আজিৰ এই অৱস্থাৰ কাৰণ মই কাইলৈ 7 বজাতে পুৱা ইয়াৰ পৰা গুচি যাম। তাৰপিছত সকলো ঠিক হ'ব, সকলো আগৰ দৰে হ'ব। মা, মা, মা মা, ইমান দেৰি ইমান ফোন কৰি আছিলো তোমাক, আমি বহুত ভয় খাইছিলো। মিটিং এখন আছিলে, অফিচৰ পৰা বাহিৰে বাহিৰে গৈ জইন কৰিলো। ফোন এটা কৰিওতো আমাক জনাব পাৰা, কিমান চিন্তা হৈছিল আমাৰ। ইমান ৰাতি মিটিং হয়নে? নেক্সট টাইম আৰু নাযাবা তুমি এইবোৰ মিটিঙত। নহয় মানে মিটিং সোনকালেই শেষ হৈছিল, ঘৰলৈ আহিবলৈ লওঁতে গাটো বেয়া লাগিল, একেবাৰে হস্পিটেল গ'লো, তাতে দেৰি হ'ল। ইমানবোৰ ঘটনা হৈ গৈছে আৰু আমি গমেই নাপাওঁ। ডাক্তৰে কি ক'লে? নাই, বিশেষ একো নাই, ৰেষ্ট ল'বলৈ দিছে অকণমান। মই ৰুমত যাওঁ দিয়া, ৰাতিপুৱা ভালদৰে কথা পাতিম।
মই কাইলৈ 7 বজাতে পুৱা ইয়াৰ পৰা গুচি যাম। তাৰপিছত সকলো ঠিক হ'ব, সকলো আগৰ দৰে হ'ব। মা উঠিলা? ইমান দেরি হৈ গল, তোমালোকে মোক উঠোৱা নাছিলা কিয়? কিয় জগাম? ডাক্তৰে তোমাক ৰেষ্ট লব দিয়া নাই জানো? চা লোৱা। থোৱা তাতে। ইমানকৈ ফোন কৰি আছে যে? নাই, এই অফিচৰ পৰা।